নমস্কার, আন্তরিক স্বাগতম জানাইছো আপোনালোক সকলোকে অসমীয়া শিক্ষামূলক ইউটিউব চেনেল স্মার্ট ইন আসামলৈ। সো শিলচর মেডিকেল কলেজ এন্ড হসপিটালৰ ফালৰ পৰা আহিছে অফিচিয়েল এডভাৰ্টাইজমেণ্ট ভালেকেইটা পদৰ কাৰণে। সো ইয়াৰ কাৰণে আপোনালোকে কেনেদৰে এপ্লাই কৰিব, কি কি পদ আছে, এডুকেশ্যনেল কোৱালিফিকেশ্যন কি লাগিব, সবিশেষ এই ভিডিঅ'টোৰ জৰিয়তে আলোচনা কৰিম। গতিকে ভিডিঅ'টো একলৈ চাই থাকিব। ভিডিঅ'টো আৰম্ভ কৰাৰ আগমুহূৰ্তত আপোনালোকলৈ অনুৰোধ, যদিহে আপোনালোকে আমাৰ এই চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। সো এইখন হৈছে আপোনালোকৰ সন্মুখত অফিচিয়েল এডভাৰ্টাইজমেণ্ট ৱৰ্ক ইন ইণ্টাৰভিউ। মানে ইয়াত কোনো ধৰণৰ ৰিটেন এক্সামিনেশ্যন অনুষ্ঠিত নহয়, কেৱল আপোনালোকে ডাইৰেক্ট ইণ্টাৰভিউত যাব লাগিব, ৱৰ্ক ইন ইণ্টাৰভিউ। সো এপ্লিকেশ্যন আৰ ইনভাইটেড ফৰ দ্য ফলোয়িং পোষ্ট ফৰ পপুলেশ্যন বেছ কেঞ্চাৰ ৰেজিষ্ট্ৰিক কাছাৰী ডিষ্ট্ৰিক্ট ইন দ্য ডিপাৰ্টমেণ্ট অফ পেথলজি শিলচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল শিলচৰ অন পিয়'ৰলি টেম্পৰাৰী এণ্ড কণ্ট্ৰেকচুৱেল বেচিছ। অৰ্থাৎ আপোনালোকৰ এই পোষ্টকেইটা কণ্ট্ৰেকচুৱেল বেচিছ হ'ব। সো নেক্সট ইয়াত পোষ্টৰ নাম হৈছে ছ'চিয়েল ৱৰ্কাৰ, যাৰ কাৰণে চেলাৰি দিয়া হ'ব আপোনালোকক 32,000 টকা পাৰ মান্থ। আৰু নাম্বাৰ পোষ্ট হৈছে, টোটেল পোষ্ট আছে 3টা। নেক্সট পোষ্টটোৰ নাম হৈছে ডাটা এণ্ট্ৰি অপাৰেটৰ, গ্ৰেড বিৰ পোষ্ট হয়। দৰমহা আপোনালোকক চেলাৰি দিয়া হ'ব 18,000 টকা আৰু ইয়াৰ পোষ্ট আছে 1টা। সো ইয়াত আপোনালোকক নেক্সট দিয়া আছে, এপ্লিকেণ্টছ মে ৱৰ্ক ইন ফৰ ইণ্টাৰভিউ অন 5/1/2021, অৰ্থাৎ 5 জানুৱাৰী 2021 তাৰিখ, ইন দ্য ডিপাৰ্টমেণ্ট অফ পেথলজি SMC HLচৰ মেডিকেল কলেজ এণ্ড হস্পিটেল এট 10 AM উইথ বায়'ডাটা এণ্ড ছাপৰ্টিং ডকুমেণ্ট ইন অৰিজিনেল নো টিএ ডিএ উইল বি পেইড ফৰ এটেণ্ডিং দ্য ইণ্টাৰভিউ ফৰ ডিটেইল ভিজিট আৱাৰ ৱেবছাইট। অৰ্থাৎ আপোনালোকে ইয়াৰ কাৰণে ডাইৰেক্ট ইণ্টাৰভিউত যাব লাগিব 5 জানুৱাৰী 2021ত 10:00 AM ডিপাৰ্টমেণ্ট অফ পেথলজিত আপোনালোকৰ ইণ্টাৰভিউ অনুষ্ঠিত হ'ব। আৰু লগত আপোনালোকে আপোনালোকৰ বায়'ডাটাৰ লগত সকলো ধৰণৰ ডকুমেণ্ট লৈ যাব লাগিব। সো এডভাৰ্টাইজমেণ্টখনত এইখিনিয়ে দিয়া আছে। আপোনালোকে ডিটেইলছ জানিবলৈ www.smcassam.gov.in এই ৱেবছাইটটো ভিজিট কৰি আপোনালোকে ডিটেইলছ জানি ল'ব পাৰিব। সো এই ৱেবছাইটটো আপোনালোকে ভিজিট কৰিব। সো ভিডিঅ'টো ইমানতে কৰিছোঁ, ধন্যবাদ।